হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এটা সৰু ভিডিঅ' আপোনালোকৰ চলিবলৈ হ'লোঁ। আজি যিহেতু বিশ্বকৰ্মা পূজা, গতিকে আপোনালোক সকলোকে বিশ্বকৰ্মা পূজা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি বিশ্বকৰ্মা পূজা হিচাপে মই অকণমান শ্লাইট এটা মোৰ মেকআপ কৰি বিশ্বকৰ্মা পূজা খাবলৈ যাম বুলি ভাবিছোঁ। চ' হিয়াৰ প্ৰথমতে মই ক্ৰীম লগালোঁ, দেন অকণমান ফাউণ্ডেশ্যন, দেন অকণমান কনচিলাৰ, দেন অলপমান পাউডাৰ, কম্পেক্ট পাউডাৰ লগালোঁ, দেন ব্লাছাৰ অলপ লগালোঁ। এয়া এতিয়া আই শ্বেড' অকণমান সানিছোঁ। আই শ্বেড' অকণ সনাৰ পিছত হিয়াৰ ইজ দ্য মাই ফাইনেল লুক, আই মেকআপ হৈ গ'ল। ত' আইব্ৰাউজটো কৰিলোঁ। আইব্ৰাউজটো কৰি উঠি এতিয়া মই অকণমান আইব্ৰাউজখিনি আঁচুৰি ল'লোঁ। এয়া এইটো মোৰ ড্ৰেছ, আজি চিম্পল এযোৰ কটন চেলোৱাৰ মই পিন্ধিছোঁ। তাৰপিছত এতিয়া মোৰ ইয়াৰিংছটো মই লগাই লৈছোঁ। তাৰপিছত এয়া মই ঘড়ী নহ'লে মোৰ একো কামেই নচলে, গতিকে মই ঘড়ীটো পিন্ধিলোঁ। এয়া মোৰ এখন হাতত খাৰু, এয়া মই পিন্ধি লগালোঁ। এণ্ড ফাইনেলি হিয়াৰ অলপমান লিপষ্টিক সানি ল'লোঁ। Here is my final look. So, কেনেকুৱা লাগিল আপোনালোকে মোক জনাবলৈ নাপাহৰিব। থেংক ইউ চ' মাছ। আৰু আগন্তুক দুৰ্গা পূজা আহি আছে, গতিকে দুৰ্গা পূজালৈ আপোনালোকে আগতীয়াকৈ বহুত বহুত শুভকামনা থাকিলে। থেংক ইউ।